So, আজি মানে মোবাইলটো মানে মডিফাই কৰি মানে বস্তা অৰ্ডাৰ দিছিলোঁ আজি মানে পাইছেহি মানে মানে খুব ধুনীয়াকৈ মডিফাই কৰি মোবাইলটো মানে বহুত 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 মানে মমহা লগতে বহুত পুৰণি হ'ল দুবছৰমান হ'ল সেইকাৰণে তাক আজি কোনো সুন্দৰকৈ মডিফাই কৰিম লগতে ডেন ডেন এইটো এইটো ষ্টিকাৰ লগাম এডভেঞ্জাৰৰ চ' মডিফাই কৰিম অকণমান গ্ৰাফিক্স কৰি মানে গ্ৰাফিক্সে হয় চ' বাহিৰ দোকানত যোৱাতকৈ অনলাইন অৰ্ডাৰ কৰিলোঁ ইয়াত গ্ৰাফিক্স অকণমান ভাল দেখিলোঁ কাৰণে লগতে মোবাইলটো এই মোবাইলটো বহুত দিনত হ'ল দুবছৰমান হ'ল ৰেডমি ছেভেনত প্ৰ' হয় দেখিছে কণ্ডিশ্যন ঠিকেই হৈ আছে লগতে খালি আৰু কেমেৰাটো অকণমান পৰিলে এইটো এই কেমেৰাটো খালি চেঞ্জ কৰিব লাগিব গ্লাছটো বেছি ডাঙৰ নহয় কাৰণ সোনকালে সোনকালে পূজাটো গৈ লওক পূজাটো ওলাব ন যাব ন পূজা খানা খাব ন মানে এইবাৰ বেয়া দিন মোৰ পূজা ওলাই যাবহি নোৱাৰোঁ চ' মোবাইলটো কণ্ডিশ্যন দেখিছে বেক চাইডে মই টেম্পাৰ গ্লাছ লগাই দিছিলোঁ ইয়াত গ্লাছ লগাব পাৰি চ' পৰিলেও নাভাঙে কিন্তু মোৰ মানে ধুনীয়া হৈ আছে চ' ভাবিছোঁ আজি মানে আহিলে গ্ৰাফিক্স কৰি দিওঁ ধুনীয়াকৈ দিওঁ এডভেঞ্চাৰৰ চ' বোলক ইয়াৰ গ্ৰাফিক্স লগাওঁ আজি দেখাওঁ আপোনালোকক চ' আপোনালোকে ল'ব পাৰিব কোনোবা কাৰোবাৰ ৰেডমি নোট প্ৰ' আছে বা যেনেকুৱা যি মোবাইল হওক ফ্লিপকাৰ্টত চাৰ্চ কৰিলে পাই যাব ধুনীয়া গ্ৰাফিক্স মানে চ' লগাই পিনে দেখাই দিম বোলক মানে সোনকালে সোনকালে লগাওঁ এয়া বক্স দেখিছে এই বক্সত আহিছে সৰুকৈ আহিছে ফ্লিপকাৰ্টৰ পৰা আৰু এইটো মোবাইল ইয়াত মই লগাম আৰু এয়া এডভেঞ্চাৰ যোনটো ষ্টিকাৰ দেখিছে একদম একদম কভাৰ হৈ আহিছে লগতে একো বেলেগে অহা নাই কিবা এইবাৰ কাৰ্ডখন দিছে মানে বাৰকটলি মানে ইউটিউবত চেনেল আছে চাব পাৰিব নহ'লে মানে এক্সট্ৰা মাৰিছিলে চাব পাৰিব এইটো এক্সট্ৰা ৰাখিছোঁ চ' এইটো ওলাই লৈছোঁ ওলা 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 এইটো ওলাই গ'ল গ্ৰাফিক্স দেখিছে এতিয়া ভেঞ্জাৰৰ গ্ৰাফিক্স বেলেগ এক্সট্ৰা ধেৰ আহে দেখিছে যোনটো দেখিছে হেডফোনো আছে মানে এক্সট্ৰা ধেৰ চবৰে পাব ক'ব মানে গ্ৰাফিক্স এনেকুৱা চ' ইয়াত খুলি লওঁ ভিতৰত কিবা কাৰ্ড চাৰ্ড আছে কি কাৰ্ড আছে জানো এইটো আৰু মুচিবলৈ কাৰণেও লগতে এক্সট্ৰা কটনৰ এইবোৰ দিছে চ' এইটো কিবা ৱেবছাইট আছেগৈ এইটো ফেচবুক ইনষ্টাগ্ৰাম তাতে এইটো দিছে কাৰ্ড দিছে চাব পাৰিব চ' এইকেইটা ৱাছ কৰি লওঁ আগত মোবাইলটো ৱাছ কৰিলে এইটো কভাৰটো তাৰপিছত খুলিম আগত এইটো পিছত লগাম এইটো মানে মোৰ কেমেৰা লেন্সটো বেয়া হৈছে সেইকাৰণে পিছত লগাম চ' আগত এইকেইটা ছাইড কৰি লওঁ ছাইড কৰি এতিয়া মোবাইলটো এতিয়া ওলাম আগত মুচি লওঁ এইটো প্ৰথম ফাৰ্ষ্টটো খুলি প্ৰথম তিয়াই লওঁ তিয়াই লৈ পিনে তাৰপিছত মুচি মাৰোঁ লাহেকৈ এয়া তিয়ালিলোঁ ধুনীয়াকৈ চফা কৰি ল'ম মানে ইমান দুবছৰমান হ'ল একদম কালাৰ ছেম কালাৰ নতুন লোৱা কালাৰ নিচিনাই হৈ আছে ছেম হৈ আছে আৰু একদম মুচি লৈছোঁ ধুনীয়াকৈ একদম লেতেৰা নাই এতিয়া এইটো দি একদম পূৰা শুকোৱাটো লৈছোঁ এতিয়া মুচি লৈছোঁ এইটো তাৰপিছত মেইন ষ্টিকাৰটো গ্ৰাফিক্সটো লগাম আৰু লগতে মানে গ্ৰাফিক্সটো লগাওঁতে মানে হেয়াৰ ড্ৰায়াৰো লাগিব মানে হেয়াৰ ড্ৰায়াৰটো মানে অকণমান তেতিয়া গৰম হাৱা দিলে লাগি ধৰিব টাইটকৈ মোৰ লগতে হেয়াৰ ড্ৰায়াৰ লোৱা আছে মোৰ ওচৰত নিও আছে ঘৰতে চ' ইউজ কৰিম আগতে কভাৰটো এতিয়া খোলোঁ লগাই লওঁ এয়া দেখিছে গ্ৰাফিক্সটো লগাওঁতে একো মোৰ দিগদাৰ পোৱা নাই একদম সম্পূৰ্ণকৈ একদম লাগ খাই গৈছে খালি সমান সমান চাইডে লগালে সম্পূৰ্ণকৈ লাগ খাই যাব ফাইনেলি মোবাইলটো হৈ গ'ল এয়া দেখিছে পুৰা গ্ৰাফিক্স লগা হৈ গ'ল এতিয়া খালি গৰম হাৱা দিব আছে হেয়াত আদি গৰম হাৱা দিছোঁ যাতে এখাই নাযায় পিছলৈকে মানে পূৰা লাগি থাকে টাইটকৈ নহ'লে পিছত এখাই যাব পাৰে সেইটো কাৰণে গৰম হাৱা দিব লাগে অলপ মানে আঠাটো যাতে টাইটকৈ লাগি থাকে আৰু একদম পূৰা সম্পূৰ্ণ টিপ টপ হৈ গ'ল মোবাইলটো এয়া দেখিছে বেক চাইডটো লুকটো খুব ধুনীয়া লাগিছে চ' আপোনাকো লগাব পাৰিব এনেকুৱা ষ্টিকাৰ চ' ফাইনেলি মোবাইলটো হৈ গ'ল ইয়াত দেখিছে বেক চাইডৰ লুক দেখিছে একদম পূৰা ধুনীয়া হৈ গ'লগৈ আৰু কাৰোবাৰ কাৰোবাৰ মোবাইল যদি আছে এনেকুৱা ৰেডমি হওক যিয়ে হওক এনেকুৱা স্ক্ৰীন লগাই ল'ব গ্ৰাফিক্স লগালে তেতিয়া বেক চাইডটো ধুনীয়া হৈ থাকে লগতে মানে বহুত দিনলৈকৈ ভাল হৈ থাকে আৰু মানে বেয়া নালাগে বেয়া নহয় বেক চাইডটোৱে বেছি বেয়া হয় আমি বেক চাইডটো বেছি চুই থাকোঁ যে সেইকাৰণে বেক চাইডটো বেয়া হয় চ' কেনেকুৱা লাগিলে আজি ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব এনেই সৌহাকৈ আপোনাক বনাই দেখালোঁ কাৰণ এইটো স্ক্ৰীণটো আহিলে কাৰণে সৌহাকৈ বনাই দেখালোঁ ঘৰতে চ' ঘৰতে বহি আছোঁ ক'তো যাবতো নোৱাৰোঁ সেইকাৰণে আপোনাক সৰু সৰুকৈ দেখাইছোঁ চ' ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটো তো পুনৰ আহি নতুন এটা ভিডিঅ'লৈ আপোনাৰ সকলো আগত মোৰ চেনেলটো খালি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' বলক বাই বাই আজিলৈকে লগটো ইয়াতে সামৰিছোঁ পুনৰ আহি নতুন এটা ভিডিঅ'